নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বহুতে ভাল খবৰ, গুৱাহাটী হাইকোর্টৰ LDA আৰু কপিষ্টৰ ৰিজাল্ট মুকলি কৰিছে। তো এই পদকেইটাৰ ৰিটেন এক্সাম অনুষ্ঠিত হৈছিল 19 ডিচেম্বৰ 2021 আৰু এতিয়া আপোনালোকৰ এই পদখিনিৰ ৰিজাল্টখিনি মুকলি কৰিছে। তো এইটো হৈছে গুৱাহাটী হাইকোর্টৰ অফিচিয়েল ৱেবছাইট। তো আপোনালোকে এই পেজখনলৈ আহিব আৰু ইয়াতে আপোনালোকে দেখা পাইছে 21 জানুৱাৰী 2022, মানে যোৱাকালি এই ৰিজাল্টখিনি মুকলি কৰিছে। তো ৰিজাল্টখিনি চোৱাৰ বাবে আপোনালোকে ইয়াতে ভিউ অপশ্যনটো ক্লিক কৰি দিব। তো ক্লিক কৰাৰ পাছত আপোনালোকৰ তাত এই PDFখন ডাউনলোড হ'ব আৰু ইয়াতে আপোনালোকে দেখা পাইছে OMR বেছ ৰিটেন এক্সামিনেশ্যন। তো আপোনালোকৰ এই ৰিটেন এক্সামটো অনুষ্ঠিত হৈছিল 19 ডিচেম্বৰ 2021। তো ইয়াতে পষ্টৰ নামটো চাব পাৰে LDA কপিষ্ট। তো হজাই, চৰাইদেউ, চাউথ চালমাৰা এইকেইখন ডিষ্ট্ৰিক্টৰ ফালৰ পৰা এই পদখিনি মুকলি কৰিছিল। তো যিসকলে এই এক্সামটো দিছিল তেওঁলোকৰ ৰোল নম্বৰটো আছেনে নাই ইয়াতে চেক কৰি চাব, আৰু যিসকলৰ ইয়াতে ৰোল নম্বৰটো আছে তেওঁলোকৰ ভিভা ভাইচ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব আৰু অফিচিয়েল ৱেবছাইট যোগে আপোনালোকক জনোৱা হ'ব। আপোনালোকে গুৱাহাটী হাইকোৰ্টৰ যিটো অফিচিয়েল ৱেবছাইট, তো আপোনালোকে এই ৱেবছাইটটো ভিজিট কৰি থাকিব। তো এইখিনি আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে। তো আজিলৈ ইমানে। জয় আই অসম।